হাজাৰটা ভুলৰ পাছতো বাৰে বাৰে আমি সেইজন মানুহকেই ক্ষমা কৰি দিওঁ যাক আমি কোনো ক্ষেত্ৰতে হেৰুৱাব নিবিচাৰোঁ। অনুভূতিবোৰ আগৰ দৰেই আছে, তুমি সলনি হৈ গ'লা। সেইবাবেই হয়তো অনুভূতিবোৰৰ মূল্য নাইকিয়া হৈ পৰিল। ভুল এটা কৰিলে গালি পাৰি দিয়া, একো বেয়া নাপাওঁ। প্লিজ কথা পতা বন্ধ কৰি নিদিবা, বহুত কষ্ট পাওঁ। ভালপোৱা কোনো যন্ত্ৰণা নহয়, ভালপোৱা কোনো যৌনতাও নহয়। ভালপোৱা হ'ল দুই আত্মাৰ মহামিলন। দুখীয়া হ'লে সকলোৰে আগত সৰু হৈ চলিব লাগে, এয়াই বাস্তৱ। প্ৰেম কেতিয়াও সন্দেহ হ'ব নোৱাৰে, সন্দেহটো তুমি মোক বা মই তোমাক কৰোঁ। প্ৰেম হোৱাৰ কাৰণটো ধৰিব নোৱাৰাৰ বাবেই চাগে আজি বিচ্ছেদৰ কাৰণ মই বুজিব নোৱাৰিলোঁ। তোমাক বিচাৰিলেও নাপাওঁ বুলি জানো, তথাপিও তোমাৰ হোৱাৰ সপোন দেখোঁ। কিয় জানানে? কাৰণ হৃদয়খন যে তোমাক দি পুনৰ ঘূৰাই ল'ব নিশিকিলোঁ। আৰু অলপো অভিযোগ নাই মোৰ তোমাৰ ওপৰত। কি লাভ আছে কোৱা অভিযোগ কৰি, য'ত মোৰ অভিমানৰেই অকণো মূল্য নাই। সময়ে বান্ধি দিয়া মৰমৰ সম্পৰ্কবোৰ সময়ে ছিগি ভাগি থৈ গুচি যায়। কাৰোবাৰ অবিহনে সুখী হ'ব নোৱাৰোঁ বুলি জনাৰ পাছতো অকলশৰে সুখী হ'বলৈ কৰা ব্যৰ্থ প্ৰচেষ্টাই হ'ল মোৰ জীৱন। প্ৰয়োজন শেষ হ'ল বুলিয়েই মোক পাহৰি নাযাবা। দীঘলীয়া জীৱনত পুনৰবাৰ মোৰ প্ৰয়োজন হ'বও পাৰে। যেতিয়া নিথৰ হ'ব মোৰ শৰীৰ, তেতিয়া হয়তো তুমি কান্দিবা। দুখ লাগে এই কাৰণেই যে তোমাৰ চকুলো মচি দিবলৈ মই তোমাৰ ওচৰত নাথাকিম। ধনী মানুহে বুজি নাপায় দুখীয়াৰ চিঞৰ, সেইবাবেইতো ভোকাতুৰ ল'ৰা ছোৱালীৰ কাতৰ অনুৰোধৰ পাছতো বন্ধ হৈ যায় গাড়ীৰ দুৱাৰ। আপোনাক অৱহেলা কৰাজন কোনো দিনেই আপোনাৰ আপোন নাছিল, তেওঁ মাত্ৰ মিছা অভিনয় কৰিছিল আপোন হোৱাৰ। যে অদ্ভুত তাই, হৃদয়খন কাঢ়ি নিলে আৰু কৈছে তুমি সুখী হোৱা। অকলশৰীয়া তেওঁ নহয়, যাৰ প্ৰেমিক অথবা প্ৰেমিকা নাই। অকলশৰীয়া তেওঁহে, যাৰ মা দেউতা নাই। নিজৰ প্ৰয়োজনত আপোন বুলি ভবাজনে অপ্ৰয়োজনত আপোনাক অচিনাকি বুলি ক'বলৈও কুণ্ঠাবোধ নকৰে। মই হাৰি গ'লো আজি তোমাৰ ওচৰত, কাৰণ তোমাৰ মৰম ভাল পোৱা কিনিবলৈ সিমান ধন সম্পত্তি মোৰ নাই। অৰ্থহীন প্ৰেমক লৈ জীয়াই থকাতকৈ সপোনৰ জগতত জীয়াই থকাই ভাল। প্ৰায় প্ৰতিজনৰে মোবাইলত এনেকুৱা এটা নম্বৰ থাকে যিটো ডিলিট কৰিবলৈ মন নাযায় আৰু যিটোত ফোন কৰাৰো অধিকাৰ হেৰাই যায়। বন্ধুত্বৰ পিছত ভাল পোৱা বহুত সুন্দৰ হয়, কিন্তু ভাল পোৱা হেৰাই যোৱাৰ পিছত বন্ধুত্ব কৰাটো অসম্ভৱ। আনৰ দুখ সিহঁতেহে বুজিব শিকে, যিয়ে নিজৰ দুখৰ চকুলো লুকাই হাঁহিব শিকে। বৰষুণ আৰু প্ৰেম একেই, বৰষুণত শৰীৰটো সেমেকে আৰু প্ৰেমত দুচকু সেমেকে। আজি মানুহৰ মনটো পৰিপক্ক হয়, সেই মানুহৰ ভাগ্য একেবাৰে বেয়া হয়। জীয়াই থকাটো বহু কঠিন, আৰু এই কথা তোমাক কোৱাটো তাতোকৈ কঠিন। এটা সঁচা যে যি হৃদয়েৰে সঁচা তেওঁহে প্ৰথমে চৰি কয়। নামটো জানা, মোৰ কাহিনী নাজানা। তুমি মোৰ হাঁহিবোৰ দেখা, দুখবোৰ দেখি নোপোৱা। তুমি মোৰ উত্তুতিক পঢ়িব পাৰিবা, কিন্তু মনটোক নোৱাৰা। এজন জীৱনত এনেকুৱা থাকিলহেঁতেন যি কাষলৈ আহি কয় দুখ নকৰিবা,
তোমাৰ দুখত মোৰ দুচকু সেমেকে। ভুল মগত আগবাঢ়ি যোৱাতকৈ অকলে বহি থকাই ভাল। জীৱনৰ সৰু সুখবোৰ সেইজনেহে ভালকৈ উপভোগ কৰিব পাৰে যিজনে জীৱনৰ দুখবোৰ গ্ৰহণ কৰে আৰু সহ্য কৰে। সেইজনৰ বাবে কেতিয়াও নাকান্দিবা যিজনে চকু পানীৰ মূল্য নুবুজে। ডাৱৰ যেতিয়া গধুৰ হৈ পৰে তেতিয়াই বৰষুণ হৈ সৰি পৰে, আৰু হৃদয়ত যেতিয়া দুখৰ বোজা গধুৰ হৈ আহে তেতিয়াই দুচকুৰে চকু পানী হৈ নিগৰি আহে। অসহায় সেইজন যাক বুজি পোৱাৰ কোনো নাথাকে। মধ্যবিত্ত পৰিয়ালৰ মানুহবোৰেহে জানে সকলো সমস্যা আৰু হাজাৰ কষ্টৰ মাজেৰে থাকিও কেনেদৰে হাঁহি মুখে জীয়াই থকা হয়।